নমস্কাৰ, এয়া কেকেছ ব্লগ সাপতগ্ৰাম। আজি আলোচনা কৰিম পঞ্চম শ্ৰেণীৰ 6 মাহিলী পৰীক্ষাত থাকিব পৰা কিছুমান অতিৰিক্ত প্ৰশ্ন উত্তৰ সম্পৰ্কে। তো চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। পঞ্চম শ্ৰেণীৰ ইংৰাজীত সাধাৰণতে যিবিলাক পাঠৰ প্ৰশ্নোত্তৰ সেইবিলাকতো থাকিবই, তাৰ বাহিৰে গ্ৰামাৰ আৰু এছে থাকিব। এছে 10 শাৰীমান লিখিলে হ'ব। এছে সাধাৰণতে ইয়ৰ স্কুল অৰ্থাৎ আৱাৰ নিকেতন, ইয়ৰ নেটিভ ভিলেজ, তাৰপিছত দি কাউ, এইবিলাকে দিয়ে। দি কাউ ভালকৈ পঢ়িবা, আৱাৰ স্কুল পঢ়িবা আৰু নিজৰ গাঁওখনৰ বিষয়ে পঢ়িবা। এই তিনিটা পাঠ পঢ়িলেই হ'লে হ'ব। তাৰ ভিতৰতে থাকিব যিকোনো এটা। তাৰ বাহিৰে গ্ৰামাৰৰ ভিতৰত আৰ্টিকেল পঢ়িবা, যেনেকৈ দ্য আৰ্থ ইজ ৰাউণ্ড, হি ইজ এ গুড বয়, দ্য গংগা ইজ এ হলি ৰিভাৰ, আই চ এ ওৱান আইট মেন। ইয়াৰে অ'টোৰ উচ্চাৰণ ডাব্লিউৰ দৰে হোৱাৰ বাবে এ বহিছে। সাধাৰণতে এ আই অ' ইউৰ থাকিলে এন বহে। আই ৰিড ইন দেশ ইউনিভাৰ্চিটি, এইটোও এন বহিব লাগিছিল, কিন্তু এ বহিছে কিয়নো ইউনিভাৰ্চিটিৰ উচ্চাৰণটো ৱাইৰ দৰে হৈছে। শি চ দেশ অল এন অল, ৰমেন ইজ এন অনেষ্ট মেন, ইয়াতে এন বহিছে কাৰণ ইয়াতে এইচৰ উচ্চাৰণ হোৱা নাই। দ্য এছামিজ স্পিক্স এছামিজ, এনেকুৱা ধৰণৰ দিয়ে। তাৰ বাহিৰে নিগেটিভ থাকে, নিগেটিভ মানে নাবোধক কৰিব লাগে। ৰমেন কামছ লেট, ৰমেন ডাজ নট কাম লেট। এছ থাকিলে কামছ থাকিলে ডাজ বহে, বা তেনেকুৱা ধৰণৰ বাক্য থাকিলে ইয়েছ যোগ হয় আৰু ডাজ নট বহে। দে কেন প্লে ৱে, দে কেন নট প্লে ৱে, ইয়াতে যিহেতু কেন ভাৰ্ব আছে, ইয়াতে কেনৰ পিছত নট লিখিলে হ'ল। শ্বি ৱাজ ৰিডিং লাউডলি, শ্বি ৱাজ নট ৰিডিং লাউডলি। বিকাশ উইল কাম টুমৰো, বিকাশ উইল নট কাম টুমৰো। গীতা ৰিডছ ইংলিছ, গীতা ডাজ নট ৰিডছ ইংলিছ। বয়জ আৰ প্লেয়িং নাও, বয়জ আৰ নট প্লেয়িং নাও। ঠিক তেনেকৈ ইণ্টাৰোগেটিভ থাকে। ইণ্টাৰোগেটিভবিলাক কি হয়, প্ৰশ্নবোধক বনাব লাগে। অনিতা উইল ৰাইট ইংলিছ, উইল অনিতা ৰাইট ইংলিছ, ভাৰ্বটো আগত আহে। বয়জ আৰ প্লেয়িং নাও, আৰ দ্য বয়জ প্লেয়িং নাও। কিন্তু কেতিয়াবা ভাৰ্ব নাথাকে, যেনেকুৱা শ্বি ৰিডছ দ্য ৰামায়ণা, ডাজ শ্বি ৰিড দ্য ৰামায়ণা। নিতা লাৰ্ণছ ইংলিছ, ডাজ নিতা লাৰ্ণ ইংলিছ। এইবিলাক দেখিবা, পুৰণি প্ৰশ্ন কাকত চল্ভ কৰিবা। কাক কি বুলি কোৱা হয় তেনেকুৱা থাকে। দ্য য়ং ওৱান অফ এ কাউ, গৰুৰ পোৱালিক কি বুলি কোৱা হয়, কাফ। দ্য য়ং ওৱান অফ ডিয়াৰ, হৰিণৰ পোৱালিক ফন বুলি কোৱা হয়। এইবিলাক তোমালোকৰ কিতাপতে আছে, যিবিলাক আছে সেইবিলাক পঢ়ি ল'বা। তাৰ বাহিৰে ট্ৰেঞ্চলেশ্যন থাকে। আকাশখন নীলা, দ্য স্কাই ইজ ব্লু, পৃথিৱী ঘূৰণীয়া, দ্য আৰ্থ ইজ ৰাউণ্ড। তাই এতিয়া লিখি আছে, শ্বি ইজ ৰাইটিং নাও, যিহেতু এইটো প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স, সেইমতে এইটোৰ ব্যৱহাৰ হৈছে। টেন্সৰ বিষয়ে মই আগৰ ভিডিঅ'তে আলোচনা কৰিছিলোঁ, পুৰণি ভিডিঅ' চাব পৰা। গোলাপ ৰঙা, দ্য ৰ'জ ইজ ৰেড, তোমাৰ নাম কি, হোৱাট ইজ ইয়ৰ নেম। তেওঁ সদায় বিদ্যালয়লৈ যায়, হি অলৱেজ গ'জ টু স্কুল। সৌটো এটা বল, ডেট ইজ এ বল, সৌবিলাক বল, দ'জ আৰ বলছ। তাই সদায় ইংৰাজী লিখে, শ্বি অলৱেজ ৰাইটছ ইংলিছ, এনেকুৱা ধৰণৰ দিয়ে। সন উজ্জ্বল, দ্য গল্ড ইজ ব্ৰাইট। মই পঞ্চম শ্ৰেণীত পঢ়োঁ, আই ৰিড ইন ক্লাছ 5। তাই বল খেলে, শ্বি প্লেছ বল। মোৰ এখন কিতাপ আছে, আই হেভ এ বুক। ঠিক তেনেকৈ ল'ৰাজনে খেলি আছে, সি সদায় নিকেতনলৈ যায়। ছোৱালীবোৰে নাচি আছে, সৌবৰ হাতী, তোমাৰ নাম কি, তাই এজনী ধুনীয়া ছোৱালী, এনেকুৱা ধৰণৰ দিয়ে। হিন্দীৰো থাকে, দশৰথ অযোধ্যাৰ ৰজা আছিল, দশৰথ অযোধ্যা কে ৰাজা থা। মই পঞ্চম শ্ৰেণীত পঢ়োঁ, মই 5वीं कक्षा में पढ़ती हूँ বা পঢ়তা হো। আমাৰ দেশখনৰ নাম ভাৰতবৰ্ষ, হামাৰে দেশ কা নাম ভাৰতবৰ্ষ হে। ডাঙৰৰ কথা মানিব লাগে, বড়ো কা কেহনা মাননা চাহিয়ে বা শুননা চাহিয়ে। খেতিয়কজনৰ 4জন ল'ৰা আছিল, কিষাণ কে 4 লড়কে থে। জনক মিথিলাৰ ৰজা আছিল, জনক মিথিলা কে ৰাজা থে। নন্দন আৰু ৰঞ্জন 3য় শ্ৰেণীত পঢ়ে, নন্দন আৰু ৰঞ্জন 3য় कक्षा में पढ़ता है। এটা সহা আছিল, এক খৰগোশ থা। শ্ৰী ৰামচন্দ্ৰ কৌশল্যাৰ পুত্ৰ আছিল, শ্ৰী ৰামচন্দ্ৰ কৌশল্যা কে পুত্ৰ থে। খেতিয়কজন বুঢ়া হৈ আহিছিল, কিষাণ বুঢ়ে হৈ চলে থে। আমাৰ ৰাজ্যখনৰ নাম অসম, হামাৰে ৰাজ্য কা নাম আসাম হে। ঠিক তেনেকৈ আৰু বহুতো আছে। আমি পঞ্চম শ্ৰেণীত পঢ়োঁ, ভাৰতবৰ্ষ আমাৰ মাতৃভূমি, শংকৰদেৱ এজন মহাপুৰুষ আছিল, লংকাৰ ৰজা ৰাৱণ বৰ অত্যাচাৰী আছিল, ফুটবল শক্তিৰ খেল, মোহন এজন ভাল ল'ৰা, গছে আমাক অক্সিজেন গেছ দিয়ে, এজন ব্ৰাহ্মণ আছিল, ফুটবল মিলিজুলি খেলা খেল, বাঘ আমাৰ ৰাষ্ট্ৰীয় বন্য পশু, বাঘ আমাৰে ৰাষ্ট্ৰীয় বন্য পশু হে। বাঘ মাংসভোজী প্ৰাণী, পৰিশ্ৰম কৰিলেহে ধন পোৱা যায়, ময়ূৰ আমাৰ ৰাষ্ট্ৰীয় পক্ষী, এনেকুৱা ধৰণৰ দিয়ে। সংস্কৃততো থাকে অনুবাদ। মোৰ নাম গণেশ, মম নাম গণেশ। ছোৱালীবোৰে গীত গাইছে, বালিকা গীতং গায়তী। তাৰ বাহিৰে হিন্দীৰ গল্প লিখা থাকে, কাহিনীবিলাক পঢ়িবা, যিবিলাক পাঠ আছে পাঠবিলাক ভালকৈ পঢ়িবা, নিজে বনাই লিখিব পাৰিবা। আজি সোমবাৰ, অদ্য সমবাসৰঃ, ল'ৰাজনে পঢ়ি আছে, বালকা পঠন্তি। মই গণেশক স্মৰণ কৰোঁ, অহং গণেশং স্মৰণং কৰতি। এইখন মটৰ গাড়ী, এশ বাছায়ানং। মই পঞ্চম শ্ৰেণীত পঢ়োঁ, অহং 5वीं कक्षाং পঠামি।
ল'ৰাজনে পৰিছে বালক পদ্ধতি ঠিক গণিতৰো তেনেকুৱা শ্বৰ্ট কুৱেশ্যন থাকে ভিতৰৰ পৰা প্ৰশ্ন থাকে সেইবিলাক ভালকৈ লক্ষ্য কৰিবা গণিতৰ যিবিলাক ভিতৰুৱা প্ৰশ্ন থাকিব পাৰে সেইবিলাক তোমালোকে চাবা গণিতৰ বাহিৰেও জ্যামিতিৰো থাকে জ্যামিতিবিলাক ভালকৈ পঢ়িবা তো আজিলৈ ভিডিঅ'টো এইখিনিয়ে আৰু বেছি দীঘলীয়া নকৰোঁ পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা কিবা অসুবিধা থাকিলে কমেণ্ট কৰি জনাবা লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা আজিলৈ এৰিছোঁ নমস্কাৰ